হেৰি নালাগে আমাৰ সাৰ চাৰৰ কোনো দৰকাৰ নাই মাহ খেতিটো আলু বেছি পাব নালাগে মাহ খেতি সমা ভালে মোৰ হৈ যায় কৰিলে কিনে তিনিশ চাৰিশ লাগে সাৰ দিব লাগে জে পি দিব লাগে ঢেৰ কিবাকিবি দিব লাগে মাহ খেতিত ডাইৰেক্ট পিচি দিলেই হৈ গ'ল মাহ খেতিটো কেনেকুৱা হৈছে ধুনীয়া হৈছে মোৰ মাহ খেতি একদম ধুনীয়া হৈছে আপোনালোকে কিহে মানে এতিয়া মাহ মৰণা কিহে মাৰিছে মৰণা আমি ট্ৰেক্টৰ দি মাৰিছোঁ এতিয়া আজি তিনি কুইণ্টেলমান ওলাব আজি মৰা আপুনিমান ওলাবি মোক কিমান পাব মোৰ এতিয়া এনেই ন দহ কুইণ্টেললৈ পাই যাম বৰষুণ নোহোৱাৰ কাৰণে মাহ খেতিটো যথেষ্ট যেনেকৈ হ'ব লাগে তেনেকৈ নহ'ল তাৰমানে এতিয়া খৰচ বছ কৰি পিনি মানুহৰ লাভ তেনেকৈ নাথাকে এতিয়া ইয়াত কিমান হেক্টৰ মাহৰ খেতি আছিল আপুনি ধৰি লওক আমাৰ এই প্লটটোত এই প্লটটোত ইয়াৰ পৰা সেই মথা হেৰি আকৌ সেই ৰাস্তালৈকে আৰু নদীৰ পৰালৈকে প্ৰায় মানে তিনিশ বিঘা মাটি এতিয়া ট্ৰেক্টৰে বাছে নহয় মাৰি থকা হৈছে গৰু নাই যে মানুহ মাহটো মাহটো মাহ লাঠিয়ে মৰে নাই মাহটো লাঠিয়ে মৰা হয় কিন্তু ট্ৰেক্টৰে অভাৰ ঘূৰাই দিয়াৰ কাৰণে দামটো অলপ বেছি পৰিছে কিন্তু মাহঁতো লাঠিয়ে নমোৱাকৈ চলি গৈছে মই মাহ তিনিবিঘা কৰিছিলোঁ প্ৰায় ছয় কুইণ্টেলমান পাইছোঁ